नमस्कार बंधु बान्धवी सकल आमार चेनेललै आपोनालोकक पुनर्बार स्वागतम जनाइछो। जुआटु क्लासर आमी बैलेंस अफ पेमेंटर किसुमान बेसिक कन्सेप्टर विषये जानिलु। तार भितरत आमी बैलेंस अफ पेमेंटत कि इनक्लूड हय एकेटा ट्रेडिंग अफ भिजिबल आइटेम, ट्रेडिंग अफ इनभिजिबल आइटेम, यूनिलेटरल ट्रांसफार आरु केपिटल ट्रांसफार एकेटार ऊपर पढ़िलु। आरु आमी बैलेंस सरप्लस आरु डेफिसिट कि सिचुएशनत हय बैलेंस अफ पेमेंट हेतुर विषये ভালকৈ ডিসকাছ কৰিলোঁ। সো আজিৰ ভিডিঅটোত আমি ডিসকাছ কৰিম বেলেন্স অফ পেমেন্ট একাউণ্টৰ বিষয়ে, য'ত দুটা একাউণ্ট থাকে, ফাৰ্ষ্ট কাৰেণ্ট একাউণ্ট আৰু ছেকেণ্ডলি কেপিটেল একাউণ্ট। সো ফাৰ্ষ্ট আমি ডিসকাছ কৰিম এবাউট কাৰেণ্ট একাউণ্ট। ফাৰ্ষ্ট আমি কাৰেণ্ট একাউণ্টৰ ওপৰত ডিসকাছ কৰিম। আমি অলরেডি পোৱা এই চাৰিটার ভিতৰত এই তিনটা, ফার্স্ট তিনটা এই কারেন্ট একাউণ্টত ইনক্লুড হয়। মানে ফার্স্ট তিনটার যে ট্রানজেকশন লাইক ভিজিবল আইটেমস, ইনভিজিবল আইটেমস, ইউনিলেটারাল ট্রান্সফার, ইহঁতৰ যিবোৰ ট্রানজেকশন হয় সেইবোৰ আমি কারেন্ট একাউণ্টত ইনক্লুড কৰিম। যিহেতু মই আগৰ ভিডিঅটোত কৈছোঁ ডেবিট আৰু ক্রেডিট কনসেপ্টটো, যিবোৰ আমাৰ পৰা ওলাই যায় আউটফ্লো হয় সেইবোৰ আমি ডেবিটত ভৰাম, আৰু যিবোৰ আমালৈ ইনফ্লো হয় বা আমালৈ আহে যিবোৰ মানি সেইবোৰ আমি ক্ৰেডিটত ইনক্লুড কৰিম। চ' কাৰেণ্ট একাউণ্টতো তেনেকৈ হয়, এটা চাইডে ডেবিট হয় আৰু এটা পিনে ক্ৰেডিট হয়। আমি কাৰেণ্ট একাউণ্টটো বনাই ল'ম এনেকৈ। ইয়াত আমি ফাৰ্ষ্টতে বহাম ক্ৰেডিট আৰু ডেবিটৰ হেডলাইন কৰিম। ফাৰ্ষ্ট আমি ক্ৰেডিট কৰিম, ক্ৰেডিট, আৰু ছেকেণ্ডলি আমি লিখিম ইয়াত ডেবিট, বা ইয়াক আমি ৰিচিভ আৰু পে'মেণ্ট বুলিও লিখিব পাৰোঁ। এইপিনে ক্ৰেডিটত হ'ব ৰিচিভড, ৰিচিভড বুলি লিখিলেও ভুল নহয়। আৰু এইপিনে আমি লিখিব পাৰোঁ পে'মেণ্ট, মানে আমি বেলেগক যিটো পে'মেণ্ট কৰিম সেইটো হ'ব আমাৰ ডেবিট, আমাৰ পৰা ওলাই যাব সেই মানিটো। ছ' ইয়াত আমি ট্ৰেডিং অফ ভিজিবল আইটেমছ, ডেট মিনছ কি আছিল, গুডছ আছিল বা তেনেকুৱা ধৰণৰ কিছুমান মাৰ্চেণ্ডাইজ যিবোৰ আছিল সেইবোৰ আমি কাৰেণ্ট একাউণ্টত আমি ইনক্লুড কৰোঁ। ছ' ইয়াত ফাৰ্ষ্ট ৰিচিপ্টত আমাৰ আহিব এক্সপৰ্ট অফ গুডছ, এক্সপৰ্ট অফ গুডছ, মানে যিবোৰ গুডছ আমি বেলেগক এক্সপৰ্ট কৰোঁ। বেলেগক এক্সপৰ্ট কৰা বুলি ক'লে বেলেগ কাণ্ট্ৰিৰ পৰা আমি মানি পাম ৰিটাৰ্ণত, সো সেইটো আমাৰ ক্ৰেডিটত সোমাব। ডেট মিনছ মানি আমালৈ ইনফ্লো হৈছে এক্সপৰ্ট কৰোঁতে, গুডৰ এক্সপৰ্ট কৰোঁতে আমাৰ মানি ইনক্লুড ইনফ্লো হৈছে। সো ইয়াত ক্ৰেডিটত সোমাব এক্সপৰ্ট অফ গুডছ, আৰু ডেবিটত সোমাব ইম্পৰ্ট অফ গুডছ, ইম্পৰ্ট অফ গুডছ। ডেট মিনছ আমি বেলেগ এখন কান্ট্ৰিৰ পৰা যদি কিবা গুডছ ইম্পৰ্ট কৰোঁ তেতিয়া আমাৰ পৰা মানি আউটফ্লো হৈ ওলাই যাব। আমি বেলেগ এখন দেশৰ পৰা যদি কিবা এটা বস্তু কিনো তাৰ বিনিময়ত আমি মানি দিব লাগিব বেলেগ এখন কান্ট্ৰিক, সো মানিটো আমাৰ পৰা আউটফ্লো হ'ব। সো ইয়াত হ'ব ইম্পৰ্ট অফ গুডছ, ইম্পৰ্ট অফ গুডছটো সোমাব ডেবিটত, আৰু এপিনে এক্সপৰ্ট অফ গুডছ সোমাব ক্ৰেডিটত। সো ছেকেণ্ড আমি কৈছিলোঁ এই তিনিটা, ফাৰ্ষ্ট তিনিটা সোমাব কাৰেণ্ট একাউণ্টত। সো আমি ফাৰ্ষ্ট ভিজিবল আইটেমৰ ওপৰত ডিছকাছ কৰিলোঁ এক্সপৰ্ট অফ গুডছ এণ্ড ইম্পৰ্ট অফ গুডছ। ছেকেণ্ড আমাৰ ইয়াত হ'ব এক্সপৰ্ট, যিহেতু ইনভিজিবল আইটেমছত ছাৰ্ভিচটো ইনক্লুড হয় গতিকে আমি ইয়াত ছাৰ্ভিচ, এক্সপৰ্ট অফ ছাৰ্ভিচ এণ্ড ইয়াত ইম্পৰ্ট অফ ছাৰ্ভিচ, এক্সপৰ্ট অফ ছাৰ্ভিচ আৰু ইয়াত হ'ব ইম্পৰ্ট অফ ছাৰ্ভিচ, ইম্পৰ্ট অফ ছাৰ্ভিচ। দেখিলেনে, ইয়াত চাওক যদি কোনোবা এখন কাণ্ট্ৰিৰ পৰা আমি যদি কিবা এটা ছাৰ্ভিচ এক্সপৰ্ট কৰোঁ, কোনোবা এখন কাণ্ট্ৰিলৈ যদি আমি এক্সপৰ্ট কৰোঁ কিবা এটা ছাৰ্ভিচ, তেতিয়া সেই কাণ্ট্ৰিখনে তাৰ বিনিময়ত আমাক ৰিটাৰ্ণছ দিব, কিবা এটা মানি দিব। সো সেইটো আমাৰলৈ আমাৰ ক্ৰেডিট একাউণ্টত বহিব, ক্ৰেডিটত বহিব কাৰেণ্ট একাউণ্টৰ, কিয়নো পইচাটো আমি বেলেগ কাণ্ট্ৰিৰ পৰা পাম, আমালৈ ইনফ্লো হ'ব এক্সপৰ্ট অফ ছাৰ্ভিচ। আৰু এইপিনে ডেবিটত বহিব ইম্পৰ্ট অফ ছাৰ্ভিচ, বেলেগৰ পৰা যেতিয়া আমি কিবা এটা ছাৰ্ভিচ ইম্পৰ্ট কৰিম তেতিয়া আমি সিহঁতক ৰিটাৰ্ণছ দিব লাগিব কিবা এটা, চ' আমাৰ পৰা পইচাটো আউটফ্লো হ'ব। চ' ইয়াত ইম্পৰ্ট অফ ছাৰ্ভিচটো পে'মেণ্ট বা ডেবিটত বহিব কাৰেণ্ট একাউণ্টৰ। চ' থাৰ্ডটো ইয়াত আছে ইউনিলেটাৰেল ট্ৰান্সফাৰ্ছ, ইউনিলেটাৰেল ট্ৰান্সফাৰ মানে আমি পঢ়িছিলোঁ যিটো ওৱান ছাইডেড হয়, কোনোবা এখন কাণ্ট্ৰিয়ে বেলেগ এখন কাণ্ট্ৰিক যদি কিবা এটা গিফ্ট দিয়ে
লাইক আমাৰ ইণ্ডিয়াই যদি আমেৰিকাক এজ এ গিফ্ট 1 crore rupees দিছে, সেইটো সিহঁতে আমাক একো ৰিটাৰ্ণ নিদিয়ে, সেইটো ইনিলেটেৰেল ট্ৰান্সফাৰ। বা আমি আমেৰিকাইও যদি আমাৰ ইণ্ডিয়াক কিবা এটা বস্তু গিফ্টত দিছে, কিবা এটা অলপ ৰুপিজ, তেতিয়া সেই ৰুপিজটো কিন্তু আমি দিব লগা নহয় ৰিটাৰ্ণত। চ' এইটো ইনিলেটেৰেল ট্ৰান্সফাৰটো আমি পঢ়িছিলোঁ ওৱান ছাইডেড বুলি। চ' ইয়াত বহিব ইউনিলেটাৰেল ট্ৰান্সফাৰ, আমি এইপিনে লিখিম ইউনিলেটাৰেল ৰিচিপ্ট, মানে বেলেগৰ পৰা আমি যিবোৰ পাইছোঁ এজ এ গিফ্ট, চ' সেইটো হ'ব ইউনিলেটাৰেল ৰিচিপ্ট, ইউনিলেটাৰেল ৰিচিপ্ট, ৰিচিপ্ট। চ' এইপিনে ডেবিটত বহিব ইউনিলেটাৰেল পে'মেণ্ট, ইউনিলেটাৰেল পে'মেণ্ট। ডেট মিনছ আমি যদি কোনোবা এখন কাণ্ট্ৰিক কিবা এটা এমাউণ্ট মানি এজ এ গিফ্ট দিছোঁ, তেতিয়া সেইটো হ'ব ইউনিলেটাৰেল পে'মেণ্ট, যিটো আমি ৰিটাৰ্ণত নাপাওঁ, গতিকে এইটো আমাৰ ডেবিটত বহিব। ডেট মিনছ আমাৰ পৰা আউটফ্ল' হৈছে, এই গোটেইকেইটাতে আমাৰ মানি আমাৰ আউটফ্ল' হৈছে, চ' আমি ইয়াক ডেবিটত বহাইছোঁ, ডেবিট বা পে'মেণ্টত বহাইছোঁ, আৰু এই গোটেইকেইটাতে আমাৰ মানিটো ইনফ্ল' হৈছে, চ' আমি ইয়াক ক্ৰেডিটত বহাম। এইখিনিয়ে হৈছে আমাৰ কাৰেণ্ট একাউণ্টৰ ইনক্লুড হ'বলগীয়া আইটেমছ, মানে এইবোৰ, এই তিনিটা মেইনলি, এই তিনিটাক আমি কাৰেণ্ট একাউণ্টত বহাওঁ। এতিয়া নেক্সট আমি ডিছকাছ কৰিম এবাউট কেপিটেল একাউণ্ট, কেপিটেল একাউণ্টতনো কি কি সোমায়। মেইনলি কেপিটেল এছেট বা কেপিটেল ট্ৰান্সফাৰটো আমাৰ কেপিটেল একাউণ্টত সোমাব। চ' আহকচোন কেপিটেল একাউণ্টৰ ওপৰত ডিছকাছ কৰোঁ। কেপিটেল একাউণ্ট ইয়াতো সেই তেনেকুৱাই থাকে, এপিনে থাকিব ডেবিট আৰু আনপিনে থাকিব ক্ৰেডিট, মানে ডেবিট আৰু ক্ৰেডিটক লৈ হয় মেইন একাউণ্টবোৰ তেনেকৈ বনায়। বা ৰিচিপ্ট তেনেকৈও লিখিব পাৰোঁ আমি, যিটো হ'ব আমাৰ ক্ৰেডিট, ৰিচিপ্টটোত হয় আমাৰ ক্ৰেডিট আৰু এপিনে পে'মেণ্ট, ডেট মিনছ ডেবিট। আমি কেপিটেল ট্ৰান্সফাৰত আমি বুজিছিলোঁ যে যিবোৰ এছেট ট্ৰান্সফাৰ হয়, ধৰি লওক কোনো এখন কাণ্ট্ৰিৰ গভমেণ্টে কিবা এটা এছেট আমাৰ কাণ্ট্ৰিৰ পৰা কিনিছে, বা আমি আমাৰ গভমেণ্টে বেলেগ এখন দেশৰ পৰা কিবা এটা এছেট কিনিছে, সেইবোৰ আমাৰ কেপিটেলত সোমাব বা বৰোয়িং সোমাব। আমি ধৰি লওক বেলেগ এখন কাণ্ট্ৰিৰ পৰা কিবা এটা অলপ এমাউণ্টৰ মানি বৰো কৰিছোঁ, সেইটো আমাৰ কেপিটেল একাউণ্টত সোমাব, ডেট মিনছ আমাৰ কেপিটেল এছেট হয় সেইবোৰ। চ' কেপিটেল একাউণ্টত সেইটো ইনক্লুড হ'ব। লাষ্টৰ যিটো পইণ্ট আছিলে ইয়াত আমাৰ চাওক, এইটো লাষ্টৰ কেপিটেল ট্ৰান্সফাৰ, এইটো আমাৰ সোমাব কেপিটেল একাউণ্টত। ত' ইয়াৰ আণ্ডাৰত যিবোৰ বস্তু হয় সেইবোৰ আমাৰ কেপিটেল একাউণ্টত ইনক্লুড হ'ব। কেপিটেল এছেটত আমাৰ FDI আৰু FII ইনক্লুড হয়, কাৰণ FDI বুলি ক'লে বেলেগ এখন কাণ্ট্ৰিৰ পৰা বহুত আমাৰ ইয়াত ইনভেষ্টমেণ্ট হয়, চ' সেইটো কেপিটেল এছেটতে পৰিব, আৰু FII তেনেকুৱা কেপিটেল একাউণ্টতে সোমাব। চ' ইয়াত আমাৰ ৰিচিপ্টত ফাৰ্ষ্ট আমি লিখিম, ৰিচিপ্ট মানে আমি যিবোৰ বেলেগ কাণ্ট্ৰিৰ পৰা লং টাৰ্ম বৰোয়িংছ, মানে বেলেগ কাণ্ট্ৰিৰ পৰা আমি যদি লং টাৰ্মৰ কাৰণে কিবা অলপ এমাউণ্টৰ মানি বৰো কৰোঁ, সেইটো আমাৰ ক্ৰেডিটত সোমাব, কাৰণ পইচাটো আমাৰ ইয়ালৈ ইনফ্ল' হ'ব, লাগিলে বৰোয়িঙে হওক বাট পইচাটো ইনফ্ল' হ'ব, চ' সেইটো আমাৰ ইয়াত ক্ৰেডিটতে সোমাব, লং টাৰ্ম বৰোয়িং। আৰু এইপিনে সোমাব লং টাৰ্ম লেণ্ডিং, লং টাৰ্ম লেণ্ডিং। যদি আমি কোনোবা এখন কাণ্ট্ৰিক লেণ্ড কৰোঁ, পইচাটো দিওঁ, সেইটো আমাৰ ডেবিটত সোমাব, কাৰণ যদিও সেইটো আমাৰ পিছলৈ পে'মেণ্ট কৰিব, আমাক ৰিপে'মেণ্ট কৰিব, কিন্তু শ্বৰ্ট টাৰ্মৰ কাৰণে সেইটো একচুৱেলি পইচাটো আমাৰ পৰা ওলাই যাব, চ' ইয়াক আমি ডেবিটতে ইনক্লুড কৰিব লাগিব, কাৰণ পইচাটো আমাৰ পৰা আমি উলিয়াই দিম, লাগিলে আমাৰ ইন ফিউচাৰ সেইটো ৰিপে'মেণ্টে কৰক কাণ্ট্ৰি এখনে, কিন্তু আমিতো পইচাটো উলিয়াই দিম নিজৰ কাণ্ট্ৰিৰ পৰা, চ' এইটো আমাৰ ডেবিটত সোমাব লেণ্ডিংটো। আৰু ছেকেণ্ডত সোমাব শ্বৰ্ট টাৰ্ম লেণ্ডিং, বৰোয়িং, ক্ৰেডিটত সোমাব।
একচুৱেলি বৰোয়িং বুলি ক'লে আমাৰ ক্ৰেডিটতে ইনক্লুড হ'ব, পজিটিভ হয় ন, কাৰণ আমি পইচাটো আমাৰ দেশলৈ আহে বৰোয়িং কৰিলে, সেইকাৰণে বৰোয়িংটো সদায় ক্ৰেডিটত সোমাব বা ৰিচিপ্টত সোমাব, লাগিলে লং টাৰ্মেই হওক বা শ্বৰ্ট টাৰ্মেই হওক। ইয়াতো শ্বৰ্ট টাৰ্ম লেণ্ডিং, আমি লাগিলে কোনোবা এখন কাণ্ট্ৰিক শ্বৰ্ট টাইমৰ কাৰণেই লেণ্ড কৰোঁ বা লং টাৰ্মৰ কাৰণেই লেণ্ড কৰোঁ, পইচাটো আমাৰ পৰা ওলাই যাব, আউটফ্লোৱে হ'ব, গতিকে সেইটো আমাৰ ডেবিটতে ইনক্লুড হ'ব। লাষ্টত যদি আমি কিবা কিবি এছেট কিনো, লাইক গ'ল্ড কিনো, পাৰ্চেজ অফ গ'ল্ড কিনো বা কিবা এছেট কিনো, সেইবোৰ ইয়াত ইনক্লুড হ'ব। ইয়াত এতিয়া হ'ব থাৰ্ডত হ'ব আমাৰ চেল অফ গ'ল্ড এছেট, যদি আমি আমাৰ কাণ্ট্ৰিৰ কিবা এছেট আমি চেল কৰোঁ বা গ'ল্ড আমি চেল কৰোঁ বেলেগ কাণ্ট্ৰিত বা বেলেগত বাহিৰত, তেতিয়া আমাৰ সেইটো ক্ৰেডিটত সোমাব, কাৰণ আমি তেতিয়া টকা পাম বেলেগ কাণ্ট্ৰিৰ পৰা। ইয়াত হ'ব চেল অফ গ'ল্ড এছেট, যদি আমি কিবা এছেট বেলেগক চেল কৰোঁ তেতিয়া আমালৈ মানি আহিব, ছ' এইটো আমাৰ ক্ৰেডিটত ইনক্লুড হ'ব কেপিটেল একাউণ্টৰ। আৰু ইয়াত যদি আমি পাৰ্চেজ কৰোঁ, পাৰ্চেজ অফ গ'ল্ড এণ্ড এছেট, যদি আমি কোনোবা এখন, যদি আমি বেলেগ এখন কাণ্ট্ৰিৰ পৰা বস্তু কিনো তেতিয়া আমাৰ হাতৰ পৰা মানিটো ওলাই যাব, ছ' পাৰ্চেজ অফ গ'ল্ড আৰু এছেটটো আমাৰ ডেবিটত সোমাব, কাৰণ বেলেগ এখন কাণ্ট্ৰিলৈ পইচাটো আমাৰ ওলাই যাব, আউটফ্লো হ'ব, এই তিনিটাৰ পৰা আমাৰ আউটফ্লো হৈছে আৰু এই তিনিটাৰ পৰা আমাৰ ইনফ্লো হৈছে মানিটোৰ, ছ' এইটো ক্ৰেডিটত সোমাব এই তিনিটা আৰু এই তিনিটা সোমাব ডেবিটত। এইকেইটাই আছিল কাৰেণ্ট একাউণ্ট আৰু কেপিটেল একাউণ্টৰ কনচেপ্ট, কিন্তু যদি এইবোৰৰ, ফাৰ্ষ্ট আমি কাৰেণ্ট একাউণ্টলৈ যাম, ইয়াত যদি আমি দেখোঁ যে ৰিচিপ্ট আৰু পে'মেণ্টৰ মাজত যদি ইকুইলিব্ৰিয়াম নহয়, বেলেঞ্চ নহয় যদি, তেতিয়া আমি বেলেঞ্চ কৰিবলৈ চেষ্টা কৰোঁ। ইয়াত চাওক, যদি ৰিচিপ্টটো বেছি হৈ যায় আৰু পে'মেণ্টটো যদি কম হয় তেতিয়া আমি কম যে কাৰেণ্ট একাউণ্ট ছাৰপ্লাছ, যদি এনেকুৱা চিটুৱেশ্যন হয় যে পে'মেণ্টটো বেছি হৈ যায় ৰিচিপ্টতকৈ তেতিয়া আমি ক'ম যে আমাৰ কাৰেণ্ট একাউণ্ট ডেফিচিট হৈ আছে। আৰু ইয়াতো ছেম হ'ব বস্তুটো, যদি দেখে যে ৰিচিপ্ট বেছি হৈ আছে পে'মেণ্টতকৈ তেতিয়া আমাৰ কেপিটেল একাউণ্ট ছাৰপ্লাছ হয়, আৰু যদি পে'মেণ্ট বেছি হৈ আছে তেতিয়া আমাৰ ডেফিচিট হ'ব, গতিকে ইয়াক আমি বেলেঞ্চ কৰিবলৈ চেষ্টা কৰোঁ। ছ' ইয়াৰ লগত ইৰৰ্ছ আৰু অমিশ্যন বুলি এটা এক্সট্ৰা ফেক্টৰ ইনক্লুড হৈ যায়, যিটোৰ দ্বাৰা আমি আমাৰ বেলেঞ্চ অফ পে'মেণ্টখনক বেলেঞ্চ কৰি ৰাখিবলৈ চেষ্টা কৰোঁ, সেইটো এক্সট্ৰাকৈ এই দুটাৰ বাহিৰেও এক্সট্ৰা এটা এমাউণ্ট যোগ হয় ইৰৰ্ছ আৰু অমিশ্যন বুলি, ইৰৰ্ছ এণ্ড অমিশ্যনছ এটা যোগ হয় ইয়াৰ লগত। যদি মই নিউমাৰিকেল এক্সাম্পল দি এইটো বুজালোঁ হয় তেতিয়া ইৰৰ্ছ অমিশ্যনটো প্লাছ কৰি দেখাব পাৰিলোঁ হয় কেনেকৈ বেলেঞ্চ হয়, কিন্তু যিহেতু মই নিউমাৰিকেলি এক্সাম্পল দিয়া নাই ইয়াত, ছ' এইটো দেখাব নোৱাৰিম, কিন্তু এই দুইটাৰ কাৰেণ্ট আৰু কেপিটেল একাউণ্ট প্লাছ কৰাৰ পিছতো যদি বেলেঞ্চ অফ পে'মেণ্ট দুই পিনে, ডেট মিনছ ৰিচিপ্ট আৰু পে'মেণ্টৰ পিনে যদি ইকুৱেল নহয় বেলেঞ্চ, বা ডেট মিনছ বেলেঞ্চ বি অ' পি যেতিয়ালৈকে নহয় তেতিয়া আমি ইয়াত ইৰৰ্ছ এণ্ড অমিশ্যন বুলি এটা এক্সট্ৰাকৈ এড কৰি দিওঁ, ছ' ফাইনেলি আমাৰ বেলেঞ্চ অফ পে'মেণ্ট বেলেঞ্চ কৰিবলৈ। ছ' এইটোৱে আছিল আজি বেলেঞ্চ অফ পে'মেণ্টৰ কনচেপ্ট, যদি ভিডিঅ'টো চাই ভাল পালে তেন্তে লাইক কৰিব আৰু নিজৰ বন্ধুবৰ্গলৈ শ্বেয়াৰ কৰিব আৰু আমাৰ চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰি দিব। থেংক ইউ।